हेलो एवरीवन, आज मैं आन रेसिपि लिशो और एटा सलादर रेसिपि चिकेन सलादर रेसिपि जीतु लॉकडाउन हेतु कारणे इमान इनग्रीडियंट्स ना सो जीखिनि आसे घरत हेखिनिरे बनालो सो केने केने बनालो सामाहक सो तार कारणे मैं लैछो गाजर दीघल दीघल कोई काटि लैछो फ्रेंड्स बीन अकनमान काटि लैछो तिंह लैछो एनेदरे काटि लैछो बंधाकोबी अकनमान लैछो एनेदरे एटु लैछो कॉर्न अलग एनेको धुइ लैछो कॉर्न काटि लै हरु हरु बिलाही लैछो आरो चिकेन केटुकुरा मान मय बॉइल करि लैछो एतिया गाजर बीन्स आरो कॉर्न खिनि मय बॉइल करि लम ভালদরে বইল হবলৈ দিলু এয়া এনেদরে বইল হৈ গ'ল লাষ্টত মই বান্ধাকবি খিনি তাৰ ওপৰত দি দিলু আনহাতে চিকেন খিনি মই এনেকৈ টুকুৰা টুকুৰাকৈ হাতৰে এৰাই ললু পিয়াজ এটা অলপমান স্লাইচ কাটি লৈছো আৰু বিলাহী অকণমানো কাটিলো আপোনালোকক আগতে মই দেখাইছিলো সো প্লেট এখনত মই এনেদরে তিয়ঁহ খিনি দি দিলু লগত এয়া গুটে বইল কৰি থোৱা যিখিনি বইল কৰি ৰাখিছিলোঁ গাজৰ কৰ্ণ বিনছ আৰু বান্ধাকবি পাত আটাইখিনি দি দিলোঁ একদম ইজি হয় বনাবলৈ বিলাহীখিনিও দি দিছোঁ লগত তাৰপিছতে পিঁয়াজ যিটো শ্লাইচকৈ কাটি ৰাখিছিলোঁ সেইটো দি দিছোঁ শেষত মই চিকেনখিনিও এনেকেদৰে দি দিলোঁ আজি পিছে কেমেৰাটো মোক বেটাই ধৰি দিছে দেই এয়া এক চামুচ চাট মচলা দিছোঁ চয়া চচ দিছোঁ চয়া চচৰ বটলৰ মুখনিটোৰে মই দিছোঁ দুবাৰ এনেদৰে আৰু অলপমান নিমখ দি দিছোঁ তাৰপিছতে এইখিনি গোটেইখিনি মই মিক্স কৰি ল'লোঁ রেডি তো হয়ে গল ভালদরে মিক্স করে ললো এনেক গোটেখিনি আর লাস্টত খিসমিস কেটামান মই তিয়াই রাখিছিলো হেগিটাও দি দিলো আর সাক এয়া মোর ফটাফট সে চিকেন সালাদ রেডি সো গাইজ আপনাদের কেনে পালে এই ভিডিওটো জানাব আর যিসকলে নতুনকে চাইছে মোর চ্যানেলটো প্লিজ সাবস্ক্রাইব করব ভিডিওটো চোৱাৰ বাবে থেংক ইউ আজিলৈ আহোঁ বাই বাই হাভ আ গুড ডে'